ঠিক গড়পালতে আজির পৰা 57 ইয়ার্স আগতে বছৰ আগতে ইয়াত এখন অসম গৰখা সন্মিলনৰ অধিবেশন হৈছিলে। সেইকাৰণে এই অধিবেশনটো এনেও ঐতিহাসিক অধিবেশন আৰু ইয়াত আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্রী মহোদয় আজি আহি পলাই যি ধৰণেৰে গৰখা জনগোষ্ঠীৰ ওপৰত আশ্বাসন দিছে বা যি ধৰণে গৰখা জনগোষ্ঠীৰ ওপৰত কাম কৰিছে বিগত 2 বছৰত, যি নেকি ইমান বছৰ ধৰি মানে যিমান চৰকাৰ আহিল কোনো চৰকাৰ দিনত কাম নোহোৱা কামবিলাক এইখন চৰকাৰৰ দিনত এটা এটা কৰি কাম হৈছে। চ' এই যি উপলব্ধি চৰকাৰৰ যি উপলব্ধি বা চৰকাৰে কৰা ৰাইজৰ ওপৰত যিটো মানে কাম বা গোৰ্খা জনগোষ্ঠীৰ ওপৰত বিশেষকৈ যিবিলাক কাম কৰিছে এই বিষয়ে তেখেতে দাঙি ধৰিছে আৰু কিছুমান তেখেতে বিশেষ ঘোষণা কৰিছে, যেনে আমাৰ গোৰ্খা জনগোষ্ঠীক স্পেচিয়েলি এটা চাৰ্টিফিকেট দিয়াৰ কথা কৈছে। কাৰণ গোৰ্খা জনগোষ্ঠীৰ প্ৰায়বিলাক কিছুমান জনগোষ্ঠী OBCত আহে আৰু কিছুমান জনগোষ্ঠী মানে জেনেৰেলত আহে, সেইকাৰণে বিভিন্ন ক্ষেত্ৰত আমাৰ গোৰ্খা চাৰ্টিফিকেট লগা হয়, যেনেকৈ ডিফেন্সত লগা হয়, এতিয়া প্ৰটেক্টেড ক্লাছৰ কাৰণে যিবিলাক মাটি বাৰী আছে তাত মাটি বাৰী কিনাৰ ক্ষেত্ৰত লগা হয়। সেইকাৰণে এই যিবিলাক মানে তেখেতে ভাবি পেলাই যি মানে নিজাববীয়া উদ্যোগত আজিৰ চৰকাৰে গোৰ্খা জনগোষ্ঠীৰ সমস্যাবিলাক চিন্তা কৰি কৰিছে, মই ভাবোঁ ই অতিকৈ মানে ঐতিহাসিক আৰু অতিকৈ প্ৰশংসনীয়। অসমৰ সমূহ গোৰ্খা ৰাইজে জানে, সেইকাৰণে মই ভাবোঁ আজিৰ দিনটো আমাৰ কাৰণে সকলোৰে কাৰণে অতি ভাল দিন। মই আমাৰ মাননীয় মুখ্যমন্ত্ৰীৰ উদ্যোগত আৰু তাৰে BTRৰ যি CM আমাৰ সন্মানীয় আমাৰ প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বত আমি কেইবালানিও আলোচনাত বহিছোঁ। আমাৰ গোৰ্খা সন্মিলন আমাৰ কি আমাৰ ভাস্কৰ শৰ্মা মই আমি আলোচনাত বহিছোঁ। তাৰপাছত তাৰে যি গোৰ্খা জনগোষ্ঠী যি আন্দোলন যিসকলে কৰি আছিলে তেওঁলোকৰ পৰা আলোচনাত বহিছোঁ আৰু গোৰ্খা ষ্টুডেণ্ট ইউনিয়নক লৈ আমি আলোচনাত বহি এক পজিটিভ মানে চিন্তা চৰ্চা হৈছে আৰু এইটোত কোনো ইছ্যু নাই। গোৰ্খা জনগোষ্ঠীয়ে যে মাটিৰ অধিকাৰ নাপাব তেনেকুৱা কোনো ইছ্যু নাই। এচাম মানুহ থাকে যে এচাম মানুহে লগাই দিয়ে যে আপোনালোকে ভূমিৰ অধিকাৰ নাপাব, আপোনালোকে ইয়াত এনেকুৱা ছেকেণ্ড ক্লাছ চিটিজেন হ'ব, কিবা কিবি মানুহক লগাই এটা মানে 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 ত্ৰাসিত কৰি দিয়ে, মানে ভয় এটা সোমাই দিয়ে, যাৰ কাৰণে মানুহে ভাবে আন্দোলন কৰিব লাগে। এই এনেকুৱা এচাম মানুহে সেইটো কৰিছিলে। সেইকাৰণে তাৰে আমাৰ যি চিফ তেখেতে সুন্দৰ আলোচনা তেখেতৰ এছুৰেঞ্চ দিছে বহুত সোনকালে। গোৰ্খা জনগোষ্ঠীৰেই নহয় ইণ্টায়াৰ মানে বড়োলেণ্ডত বসবাস কৰা জনগোষ্ঠীসকলৰ মাটিৰ অধিকাৰৰ ক্ষেত্ৰত মই কাম কৰি যাম বুলি তেখেতে কৈছে।